ল'ৰা ছোৱালীসমূহে যেনেকে চকলেট খাই ভাল পায় বা আমিয়ে ধৰক চাহত চেনি দি খাওঁ বা কিছুমান কেণ্ডিজ বা জুচ বা বাহিৰত আমি কিনিব দেখা পাওঁ, সেই তাতে আমাৰ মিঠা বস্তু যোনটো আমাৰ যদি মুখত যায় সেই মিঠা বস্তুৰ পৰা দন্তক্ষয় ৰোগ হ'ব পাৰে। কেনেকে মিঠা বস্তু লাগি থাকিলে ধৰক ৰাতি আপোনালোকে ব্ৰাছ নকৰিলে তাৰপিছত তাতে লাগি থাকিলে বেক্টেৰিয়া ফৰ্মেশ্যন হয়, বেক্টেৰিয়াৰ পৰা এচিড ফৰ্মেশ্যন হয়, এচিডে সোনকালে মিনাৰেলছসমূহ আমাৰ যিমান দাঁতত থাকে বা কেলছিয়ামসমূহ পটককৈ ক্ষয় কৰিবলৈ সুবিধা পায়। সুবিধা পোৱাৰ লগে লগে আপোনালোকৰ দন্তক্ষয় ৰোগ দেখা দিয়ে। দন্তক্ষয় ৰোগৰ পিছত যোনটো আমাৰ আমি দেখা পাওঁ আমাৰ বহুতো বিষ আৰম্ভ হয়, সেই ষ্টেজটো নোযোৱালৈ যদি আমি আমাৰ চেনি পৰিমাণটো কমাই দিওঁ তেন্তে আমাৰ স্বাস্থ্যৰ বাবেও সহায় হ'ব, আমাৰ দাঁতৰ পৰা আমাৰ ৰোগৰ পৰা আমি যাতে পৰিত্ৰাণ পাব পাৰোঁ। কেতিয়াবা কি হয় আমাৰ দাঁতৰ মাজত খাদ্য বস্তু থাকি যায়, সেইবাবে ইণ্টাৰডেণ্টেল ব্ৰাছ কিছুমান আপোনালোকে ফাৰ্মাচীত দেখা পাব, ইণ্টাৰডেণ্টেল ব্ৰাছ বুলি কয় বা ফ্লচিং কৰিব পাৰে। ফ্লচিঙতো আপোনালোকৰ সেই খাদ্য যিমান দাঁতৰ মাজত বা ফাকত জমা হৈছে সেইবোৰ ওলাব পাৰে। এবাৰ ফ্লচ কৰিলে হ'ল গোটেই দিনটোত। কেতিয়াবা আমাৰ জিভাও দেখা যাব, জিভাও লেতেৰা হয়, বগা এটা লেয়াৰ পৰা যায়, সেই আপোনাৰ জিভাটো ব্ৰাছ কৰিব পাৰে। মানে যেতিয়া আপুনি ব্ৰাছ কৰিব জিভাখনো সেই মুহূৰ্তত আপোনালোকে চাফা কৰিব পাৰে। তেতিয়া কি হয় গোটেইখিনি আমাৰ যিমান বেক্টেৰিয়া আছে গোটেইটো গুচি নাযায়, তথাপিও যিমানখিনি আছে আপোনালোকে বহুতখিনি আমাৰ বেক্টেৰিয়া বহুতখিনি আমাৰ যোনবোৰ বেয়া মানে জাৰ্মছ বা আমি সেইখিনি ক'ব পাৰোঁ সেইখিনি গুচি যায় জলদি। ল'ৰা ছোৱালীসমূহে যেনেকে চকলেট খাই ভাল পায় বা আমিয়ে ধৰক চাহত চেনি দি খাওঁ বা কিছুমান কেণ্ডিজ বা জুচ বা বাহিৰত আমি কিনিব দেখা পাওঁ, সেই তাতে আমাৰ মিঠা বস্তু যোনটো আমাৰ যদি মুখত যায় সেই মিঠা বস্তুৰ পৰা দন্তক্ষয় ৰোগ হ'ব পাৰে। কেনেকে মিঠা বস্তু লাগি থাকিলে ধৰক ৰাতি আপোনালোকে ব্ৰাছ নকৰিলে তাৰপিছত তাতে লাগি থাকিলে বেক্টেৰিয়া ফৰ্মেশ্যন হয়, বেক্টেৰিয়াৰ পৰা এচিড ফৰ্মেশ্যন হয়, এচিডে সোনকালে মিনাৰেলছসমূহ আমাৰ যিমান দাঁতত থাকে বা কেলছিয়ামসমূহ পটককৈ ক্ষয় কৰিবলৈ সুবিধা পায়। সুবিধা পোৱাৰ লগে লগে আপোনালোকৰ দন্তক্ষয় ৰোগ দেখা দিয়ে। দন্তক্ষয় ৰোগৰ পিছত যোনটো আমাৰ আমি দেখা পাওঁ আমাৰ বহুতো বিষ আৰম্ভ হয়, সেই ষ্টেজটো নোযোৱালৈ যদি আমি আমাৰ চেনি পৰিমাণটো কমাই দিওঁ তেন্তে আমাৰ স্বাস্থ্যৰ বাবেও সহায় হ'ব, আমাৰ দাঁতৰ পৰা আমাৰ ৰোগৰ পৰা আমি যাতে পৰিত্ৰাণ পাব পাৰোঁ। কেতিয়াবা কি হয় আমাৰ দাঁতৰ মাজত খাদ্য বস্তু থাকি যায়, সেইবাবে ইণ্টাৰডেণ্টেল ব্ৰাছ কিছুমান আপোনালোকে ফাৰ্মাচীত দেখা পাব, ইণ্টাৰডেণ্টেল ব্ৰাছ বুলি কয় বা ফ্লচিং কৰিব পাৰে। ফ্লচিঙতো আপোনালোকৰ সেই খাদ্য যিমান দাঁতৰ মাজত বা ফাকত জমা হৈছে সেইবোৰ ওলাব পাৰে। এবাৰ ফ্লচ কৰিলে হ'ল গোটেই দিনটোত। কেতিয়াবা আমাৰ জিভাও দেখা যাব, জিভাও লেতেৰা হয়, বগা এটা লেয়াৰ পৰা যায়, সেই আপোনাৰ জিভাটো ব্ৰাছ কৰিব পাৰে। মানে যেতিয়া আপুনি ব্ৰাছ কৰিব জিভাখনো সেই মুহূৰ্তত আপোনালোকে চাফা কৰিব পাৰে। তেতিয়া কি হয় গোটেইখিনি আমাৰ যিমান বেক্টেৰিয়া আছে গোটেইটো গুচি নাযায়, তথাপিও যিমানখিনি আছে আপোনালোকে বহুতখিনি আমাৰ বেক্টেৰিয়া বহুতখিনি আমাৰ যোনবোৰ বেয়া মানে জাৰ্মছ বা আমি সেইখিনি ক'ব পাৰোঁ সেইখিনি গুচি যায় জলদি।